চৌনাজাৰচোন নতুন এটা ভিডিঅ'ত পুনৰবাৰ অসম গভৰ্ণমেণ্টৰ চাকৰি খবৰ লৈ আপোনালোকৰ মাজত আহিছোঁ। এইটো ৰিক্ৰুইটমেণ্টটো আহিছে নৰ্থ লখিমপুৰ আছাম মেডিকেলৰ ফালৰ পৰা, য'ত আপোনালোকৰ মুখ্য ন্যায়িক দণ্ডাধীশ কাৰ্যালয়ত পুনৰবাৰ পোষ্ট ওলাইছে। তো প্ৰথম কথা, এই পোষ্টত আবেদন কৰিবৰ বাবে আপোনালোকে এইট পাছ কৰিলে আবেদন কৰিব পাৰিব। তো প্ৰথম কথা, এই পোষ্টটোৰ নাম হৈছে পিয়ন, এইটো ফৰ্থ গ্ৰেডৰ পোষ্ট হয়। য'ত তিনিটা পোষ্ট দিয়া আছে, ক্লাছ এইট পাছ কৰিলে আবেদন কৰিব পাৰিব। পে স্কেল দিয়া হ'ব 12,000-52,500, লগতে গ্ৰেড পে দিয়া হ'ব 3,900। ইয়াত কেটেগৰি ৱাইজ যদি চাওঁ, আনৰিজাৰ্ভ কেটেগৰীৰ বাবে দিয়া আছে ৰিজাৰ্ভেশ্যন। লগতে ইয়াত যোন নেকি কিছুমান টাৰ্মছ আৰু কণ্ডিশ্যন আছে, প্ৰথম কথা, আপোনালোকে চিটিজেন অফ ইণ্ডিয়া হ'ব লাগিব। ইয়াৰ উপৰিও অসমৰ স্থায়ী বাসিন্দা হোৱাটো কম্পালচৰি। ইয়াৰ উপৰিও বৰ্তমান যদি কোনোবা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টৰ চাকৰি আছে, তেওঁলোকৰ বাবে ন' অবজেকশ্যন চাৰ্টিফিকেট দিব লাগিব এপ্লাই কৰিবৰ বাবে। ইয়াৰ কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, এইট পাছ কৰিবলৈ আপোনালোকে আবেদন কৰিব পাৰিব। আৰু যিখিনি নেকি ল'ৰা ছোৱালীয়ে হাই ছেকেণ্ডেৰী পাছ কৰিছে, তেওঁলোকে ইয়াত আবেদন কৰিব নোৱাৰে। অৰ্থাৎ তেওঁলোকে যিটো নেকি মেট্ৰিক পাছ চাৰ্টিফিকেট, সেইখনৰ জৰিয়তেহে আবেদন কৰিব পাৰিব, যাতে কোনো ধৰণৰ হাই ছেকেণ্ডেৰী পাছ বুলি প্ৰমাণ পত্ৰ নাথাকে। নেক্সট কথা আছে যে যিখিনি নেকি ল'ৰা ছোৱালীৰ কিছুমান এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি, যেনেধৰণৰ ইলেক্ট্ৰিকেল ৰিপেয়াৰিং নলেজ বা এনেকুৱা ধৰণৰ থাকে, তেওঁলোকৰ প্ৰিফাৰেঞ্চটো বেছিকৈ দিয়া আছে। মন কৰিব, এইবিলাক যদি কোৱালিফিকেশ্যন নাথাকে, এক্সট্ৰা কোৱালিফিকেশ্যন, তথাপিও আপোনালোকে আবেদন কৰিব পাৰিব। মাত্ৰ থাকিলে তেওঁক প্ৰিফাৰেঞ্চটো বেছিকৈ দিয়া হ'ব। নেক্সট আমি কথা পাতিম ইয়াৰ বয়সৰ কথা। বয়সটো হৈছে 18 আৰম্ভ কৰি 38 ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ৰিকুৱাৰ্ড ডকুমেণ্টছৰ যদি কথা পাতোঁ, আপোনালোকে এপ্লিকেশ্যনখন এখন এপ্লিকেশ্যন ফৰ্ম আছে, য'ত আপোনালোকৰ ডেছক্ৰিপশ্যনত পাই যাব। কেনেকৈ ফিল আপ কৰিব তাৰ প্ৰচেছো মই আপোনালোকক দেখুৱাই ল'ম। প্ৰথম কথা, এই ফৰ্মখন আপোনালোকে তাতে পোষ্ট অফিচত প্ৰেৰণ কৰিব লাগিব, য'ত আপোনালোকে ছেল্ফ এটাষ্টেড কপি কিছুমান লাগিব, যিখিনি হ'ল এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছ এজ এলং উইথ 3 ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, অৰ্থাৎ 3 পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব। ইয়াৰ উপৰিও এডুকেশ্যন কোৱালিফিকেশ্যন সকলোবিলাক ডকুমেণ্টছ, আৰু ইয়াৰ উপৰিও বয়সৰ প্ৰমাণপত্ৰ হিচাপে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেটখন। নেক্সট, আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখনত ইমেইল আইডি আৰু নাম্বাৰটো ভালদৰে মেনশ্যন কৰিব দিছে, আৰু যিখন নেকি এনভেলপত আপোনালোকে প্ৰেৰণ কৰিব এপ্লিকেশ্যন ফৰ্মখন, তাৰ এনভেলপৰ ওপৰত ডাইৰেক্টলি ক'লা আখৰেৰে লিখা থাকিব লাগিব যে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন বুলি আপোনালোকে নিজে লিখিব লাগিব। আৰু আপোনালোকে সেই সকলোবিলাক ডকুমেণ্টছ, যিটো নেকি এড্ৰেছ থাকিব, চিফ জাজিকেল মেজিষ্ট্ৰেট লখিমপুৰ নৰ্থ লখিমপুৰ, তাতে আপোনালোকে প্ৰেৰণ কৰিব লাগিব। তাতে এটা ড্ৰপ বক্সো আছে, তাতে লখিমপুৰত গৈ আপোনালোকে দিব পাৰে, নাইবা আপোনালোকে অৰ্ডিনাৰী পোষ্টেল চাৰ্ভিচৰ দ্বাৰাও প্ৰেৰণ কৰিব পাৰে। নেক্সট আদি কথা পাতিম ইয়াৰ লাষ্ট ডেট। ইয়াৰ যিটো নেকি ৰিচিপ্ট অফ এপ্লিকেশ্যন, সেইটো লাষ্ট ডেট হৈছে 18 আগষ্ট, সোনকালে আবেদন কৰিব। নেক্সট, এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ ফিল আপ কৰিব চিম্পলি মই অলপ দেখুৱাই দিম। তো যিটো নেকি অফিচিয়েল ৱেবছাইট হয়, তাতে কোনো ধৰণৰ ইয়াত এপ্লিকেশ্যন ফৰ্মৰ কথা মেনশ্যন কৰা নাই। তো চিম্পলি আপোনালোকে পোষ্ট অফ এনভেলপটোৰ ওপৰত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ পিয়ন বুলি লিখিব, আৰু চিম্পলি তাৰ ভিতৰত যিখিনি নেকি ডকুমেণ্টছ, গোটেইখিনি ডকুমেণ্টছ দিব। আৰু ইয়াৰ উপৰিও আপোনালোকৰ যিখিনি বায়'ডাটা বা ৰিজ্যুম, সেইখন আপোনালোকে ভালদৰে কম্পিউটাৰত টাইপ কৰি এখন ৰিজ্যুম ওলাই পেলাই তাতে ভিতৰত দি দিব, যাতে যিখিনি নেকি লাগতিয়াল ডিটেইলছ। আপোনালোকে মন কৰিব, ইয়াত কোনো ধৰণৰ হাই ছেকেণ্ডেৰী পাছৰ কথা উল্লেখ নকৰিব। যদিও মেক্সিমাম ষ্টুডেণ্ট হাই ছেকেণ্ডেৰী পাছ, তথাপিও আপোনালোকে এইট পাছৰ পাছিং চাৰ্টিফিকেটখন আপোনালোকে তাতে দি আপোনালোকে এইট পাছ হিচাপত আপোনালোকে আবেদন কৰিবলৈ আপোনালোকক ছিলেকশ্যন কৰা হ'ব। ইয়াত অফিচিয়েল নটিফিকেশ্যন মেনশ্যন কৰা আছে, কোনো ধৰণৰ হাই ছেকেণ্ডেৰী পাছ ল'ৰা ছোৱালীক ইয়াত ছিলেকশ্যন কৰা নহয়, গতিকে আপোনালোকে গুৰুত্ব দিব কথাটোত। ছ' ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু লগতে এটা কথা কৈ দিছোঁ যে লখিমপুৰ ডিষ্ট্ৰিক্টেল জাজিকেল ইয়াত আপোনালোকে এপ্লাই কৰিবৰ বাবে লখিমপুৰ ডিষ্ট্ৰিক্টৰ নহ'লেও হ'ব, অল আছামৰ ৰিক্ৰুইটমেণ্ট হয়। ত' অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আপোনালোকে আবেদন কৰিব পাৰে। ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।